पास्ता सेम थके मडिफाइड पेटल थे फाइव प्लास वाने थे जी गुण अर्किड सीट डार्क कलर कलर आसे अर्किडक क्लाइमेट इंडिकेटर भी क्या है नेचुरली जंगलते मैंने तेक तो मानु लगे आज मैं जाऊँ बोले अर्किड लगे थे এতিয়া আমি এয়া বোকাখাট ক্ৰছ কৰিছোঁ। এতিয়া অৰ্কিড উদ্যানলৈকে গৈ আছোঁ। মই দেখুৱাই যাম আপোনালোকক আমি তাত কি কি দেখিলোঁ। বিভিন্ন প্ৰজাতিৰ অৰ্কিড দেখিবলৈ পালোঁ, ভাল লাগিলে। অৰ্কিড সম্বন্ধে কিছু জ্ঞানো অৰ্জন কৰিলোঁ। মই শ্বেয়াৰ কৰিম আপোনালোকৰ লগত, চাই থাকিব ভ্লগটো। এয়া আমি কহৰা সোমাইছোঁ। এতিয়া অৰ্কিড উদ্যান পাইছোঁহিয়ে। এয়া পালোহি। এয়া ভিতৰলৈ সোমাই যোৱা ৰাস্তাটো। এওঁলোকে ইয়াৰ টিকেট কাউণ্টাৰত টিকেট কাটি লৈছে। এতিয়া আমি এইফালেদি সোমাই যাম। কাষতে বিভিন্ন এনেধৰণৰ ষ্টল দেখিলোঁ, বস্তু কিনিব পাৰে কিবাকিবি। ভালেই লাগিলে দেখি। আমাৰ পিছে একো কিনা নহ'লে, আমি কেৱল অৰ্কিড উদ্যানখন চাম বুলিহে আহিছোঁ। এয়া ভিতৰলৈ গৈ আছোঁ। এইটো ভিতৰলৈ সোমাই যোৱা ৰাস্তাটো। এয়া আমি সোমাই গৈছোঁ। দুৱাৰমুখতে এনেকুৱা দুই কাষে ফুলৰ টাব থৈ দিয়া দেখিলোঁ। ভাল লাগিলে, বিভিন্ন ৰঙৰ এনেধৰণে ধুনীয়াকৈ সজাই থৈছে। এতিয়া আমি এইফালেদি সোমাই গৈছোঁ। এখেতে আমাক ধুনীয়াকৈ অৰ্কিডৰ বিষয়ে বিভিন্ন কথা জানিবলৈ দিলে। তেওঁৰ মুখেৰেই বহুত কথা আমি জানিব পাৰিলোঁ। আপোনালোকেও শুনকচোন। পাঁচটা চেম থাকে, এটা মডিফাইড পেটেল থাকিলে পাল আবালাম বুলি কয়, ফাইভ প্লাছ ওৱানে থাকিব যিকোনো অৰ্কিড। সেইটো কাটলিয়াৰ যোনটো ডাৰ্ক কালাৰত আছে, সেইটো আপোনাৰ লাগালাম পাৰ্ক হয়, মানে চৌকা থাকিব। কোকোপিটটো আপোনাৰ পাউডাৰ থাকে, কোকোনাট ফাইবাৰটো আপোনাৰ সেই বাকলিটো আমি যোনটো গুচাওঁ সেইটোহে থাকে। আৰু সেইটোকে মানে গ্ৰাইণ্ড কৰাৰ পিছতে যোনটো পাউডাৰ ফৰ্ম হয় সেইটোহে কোকোপিট হয়। এইটো কিন্তু আমাৰ ঢেকীয়া গছৰ কাঠৰ টুকুৰা হয়, গছ ঢেকীয়া। এইটো দেখিছেনে, শ্লাইচ নিচিনা বনোৱা হয়, সেইটোতে কৰা হৈছে। এইটো বহুত ভাল হয়, মানে ইয়াত এয়াৰ চাৰ্কুলেশ্যনটো ভাল হয়, ময়শ্চাৰটো ধৰি ৰাখে, আৰু এইটো সোনকালে নকচে। সেইকাৰণে প্ৰায় আমি সেইটো কাৰণে ধুনীয়াকৈ জীয়াই আছে আৰু সম্পূৰ্ণ ফুলিছে ফুল পায়। ইয়াতে ছটা পাহি, পিংকটো আপোনাৰ ফাইভ হয়, ছিক্সটো অৰেঞ্জ ওৱান হয়। আৰু অৰ্কিডবিলাক পৰাশ্ৰয় হয়, সিহঁতক জাষ্ট বেছ আৰু ছাপৰ্টটো লাগে। খাদ্যটো সিহঁতৰ যিবোৰ শিপা ওলায় ইয়াক এৰিয়েল ৰুটছ বুলি কয়। এৰিয়েল ৰুটছৰ পৰা ময়শ্চাৰ নাইট্ৰজেনটো লৈ পেলাই নিজৰ খাদ্যটো নিজে প্ৰস্তুত কৰে। ৰ'দৰ পোহৰটোতো পোৱা যায় কমকৈ, আৰু পানীটো আমি স্প্ৰে কৰোঁ। কেনেকুৱা খায় জানে? হয়, জুচ থাকে, হয় তাকে ডাইজেষ্ট কৰে। কিন্তু কিয় খায়? ওলাব নোৱাৰিব, মৰি যাব, গেলি পচি যাব, আৰু তাৰপিছত যোনটো নাইট্ৰজেনটো ফৰ্ম হ'ব আকৌ ৰিছাপ্লাই কৰিব। আৰু ছটা পাহিৰ মেইন চাইণ্টিফিক ৰিজনটো হৈ গ'ল, এইটো লেবেলাম পাৰ্টটো খুব কালাৰফুল থাকে, সেইটো এটা লেণ্ডিং প্লেটফৰ্ম হয়। ইনচেক্টটো আহিব, তাত বহিব, সি নেক্টাৰ ল'বলৈ ট্ৰাই কৰিব, তেতিয়া তাৰ পৰাগযোগ হ'ব, পলিনেশ্যন, তাৰপিছতে তাত গুটি ধৰিব, সেই তেনেকুৱা গুটি ধৰিব। সেইকাৰণে লেবেলাম পাৰ্টটো খুব কালাৰফুল থাকে, চবতে ছটা পাহিয়ে থাকিব অৰ্কিড হ'ব হ'লে। আৰু এইটো মানে খুব ঠাণ্ডা ক্লাইমেট হয়, ফ্ৰিজি ক্লাইমেটত হয়, সেইকাৰণে আমি একদম হেলৈ দিছোঁ। এইটো হেলৈ লগোৱা হৈছে, কুইন বি নিচিনা আখি আছে, চকু আছে, ঠোঁট আছে। তুমি আগতে অকল নৰ্মেল ফ্লাৱাৰ্ছে চাইছিলা, ৰ'জ, লটাছ, লিলি, হয়নে? অৰ্কিডবিলাক সেইকাৰণে অৰ্কিডক ইউনিক বুলি কোৱা হয়। আৰু অৰ্কিড ফ্লাৱাৰিং ফেমিলিৰ ভিতৰতে ছেকেণ্ড লাৰ্জেষ্ট গ্ৰুপ অফ ফ্লাৱাৰিং প্লাণ্ট হয়। ফাৰ্ষ্ট হৈ গ'ল এষ্টৰিচিছ ফেমিলি। আৰু এইটো চাওক, জাইগোপেটেলা মাকুলেটাম, এইটো এটা ধুনীয়া ফেৰী বাটাৰফ্লাই নিচিনাও লাগে বা ফেৰী নিচিনাও লাগে দেখাত।
এঙার আর নারকেল বাকলি হি ময়শ্চারটো ধরে রাখে উটাটো ধুনিয়াকে রুটসক সাপোর্টটো দিয়ে প্লাস ময়শ্চার হুহি বলে এটা মমাখি বা ফ্লাই তেনেকুৱা নিচিনা লাগে ক্যালিসোস্টোমা অ্যাপেন্ডিকুলেটর নিয়ার সাইন্টিফিক নেম হয় দেখাতে মমাখি বা তেনেকুৱা নিচিনা লাগে আর এটা ট্রিক্স ফর্মাম একিউমিনিটিসিমাম স্পাইডার অর্কিড হয় মানে এটো আপনার তিনিদিনমান হয়ে গেল ফুলা মানে এটা ফুলি বলে মাত্র 12 ঘন্টা হে থাকে সেখানে এটা মরহি গেছে বছরতে 3 বার ফুলে এইটো অর্কিডৰ নাম হৈছে ডান্সিং লেডি এইটো আপুনি নার্সারি বা ফ্লোরিস্ট ওচৰতে এইটো অর্কিডটো পাব বা মানুহৰ মুখৰ হিউম্যান ফেস নিচিনাও লাগে এনেদৰে চাৰিওফালে ফুলৰ টাবত তেওঁলোকে অর্কিডবোৰ কৰা দেখিলো ভাল লাগিছে সেই পাৰ্টিকুলাৰ ইনসেক্টটো স্পেসিফিক ইনসেক্টটো আহিলেহে তেতিয়া পৰাগযোগ হ'ব সেইকাৰণে লাষ্ট ইয়াৰ ইয়াত ঢেৰ ফুল ফুলিছিলে কিন্তু আমি হাতেদি মেনুৱেল পলিনেশ্যন 4-5টা কৰিছিলোঁ কিন্তু মাত্ৰ এটাহে ছাকচেছফুল হ'লে সেইকাৰণে এটাহে বিনছ ধৰিছে এইটো মেনুৱেলি কৰা হৈছে হাতেদি পিছতে ছেকেণ্ড মষ্ট এক্সপেঞ্চিভ ফ্লেভাৰ ভেনিলা হয় কিন্তু আই থিংক সবতকে সস্তা দামতে তো আমি ভেনিলা আইচক্ৰিমে খাওঁ 30-40 rupees দে সেইটো জাষ্ট ইচেঞ্চটোহে খাওঁ আৰু এইটো বিনছটো মেচিয়ৰ্ড হোৱাৰ পিছতে তাক কাটি পেলাই শুকুৱাই শুকুৱাৰ পিছতে ব্লেক কালাৰ হৈ যায় তাৰপিছত তাৰ আকৌ শ্লাইচ কৰি পেলাই স্ক্ৰেপ কৰা হয় ইণ্ডিয়াতে বেছিকৈ ফাৰ্মিং হয় এইটো ভেনিলা প্লেনিফলিয়া এইটো আপোনাৰ ৱেষ্ট ইণ্ডিজ ফ্লৰিডা চেণ্ট্ৰেল আমেৰিকা চাউথ এণ্ড নৰ্থ আমেৰিকা ফেলে এইটো বেছিকৈ ফাৰ্মিং হয় থিংছবিলাক ৰুটিং যিমান হেল্ডি হ'ব তেতিয়া গম পোৱা যায় মানে প্লাণ্টৰ গ্ৰ'থটো ভাল হৈ আছে য়েল্লো ব্ৰাউন কিন্তু অৰ্কিডৰ আমি গুটি পৰা কেতিয়াও কৰিব নোৱাৰোঁ অৰ্কিডৰ যোনটো ছিডছ থাকে তাৰ সেইটো ছিড কেপচুল হয় যেতিয়া সেইটো মেচিয়ৰ্ড হ'ব ব্ৰাষ্ট হ'ব মানে সিহঁতৰ ছিডছবিলাক পাউডাৰী থাকে পাউডাৰ নিচিনা থাকে বতাহত উৰি যাব আকৌ সিহঁতক স্পেচিফিক ফাংগাছ লাগে তাকো হয় মাইক্ৰ'ৰাইজা ফাংগাছ সেই ফাংগাছটো যোন ঠাইত পাব তাত গৈ পেলাই লাগি ধৰিলে তেতিয়াহে গজিবলৈ ষ্টাৰ্ট কৰিব সেইকাৰণে নেচাৰেলি জংগলতে মানে তেনেকুৱাকৈ হৈ থাকে তাতেতো মানুহে লগাবলৈ নাযায় আজি মই যাওঁ বুলি অৰ্কিডটো লগাই থৈ আহোঁ মানে সেই সেনেকুৱা এনভাইৰনমেণ্ট লাগিব সেনেকুৱা ক্লাইমেট কণ্ডিশ্যন লাগিব তাৰপিছতে সেই মাইক্ৰ'ৰাইজা ফাংগাছটো থাকিব লাগিব ইয়াৰ ভিতৰত পানী চানি নাথাকে ই নিজে নিজে এইটো বন্ধ হৈ আছে বুজিছা এতিয়া এনেকৈ মাৰি খাই এনেকৈ চাপি যায় লক হৈ গ'ল নহয় লক এণ্ড কি হৈ গ'ল এইবাহ অৰ্কিডলৈ মন কৰিব ভিতৰত অকণমানি কুকুৰৰ পোৱালি এটা শুই থকাৰ নিচিনা লাগিছে মৰম লাগিছে নহয়নে বাৰু আৰু এইবিধ অৰ্কিডো আজিকালি নাৰ্চাৰীত সহজতে পোৱা যায় কমনি হৈ গৈছে বাল্বতে ৰুটছ আছে সেইটো বাল্বটো কি কৰে উইণ্টাৰ ছিজনতে এতিয়া খুব ড্ৰাই হৈ থাকে তেতিয়া সিহঁতি কিছুমান মিনাৰেলছবিলাক তাত ষ্টৰেজ কৰি পেলাই থয় এইবাহো এপাহ সুন্দৰ অৰ্কিড দেখিলোঁ অৰ্কিড চব সপুষ্পক উদ্ভিদ হয় চবতে ফুল ফুলে মানে ই যেনেকুৱা পৰিৱেশতে খাপ খাই থাকে যিমান হাৰ্ড ক্লাইমেটতে ই ছাৰ্ভাইভ কৰে সেইকাৰণে আপুনি নটিচ কৰিব ৰাস্তাত যাওঁতে যিকোনো ওখ গছতে থাকে বা চাহ টি গাৰ্ডেনৰ চাহ বাগানৰ ওখ গছবিলাকতে এইটো অৰ্কিডটো থাকে হয় হয় কিন্তু এইটো অৰ্কিড য'ত থাকে যদি সেই ঠাইডোখৰ পৰা সেইটো অৰ্কিডটো মৰি যাবলৈ হয় তেতিয়া গম পোৱা যায় মানে তাৰ ক্লাইমেটটো কিমান ইফেক্ট হৈছে সেইকাৰণে অৰ্কিডক ক্লাইমেট ইণ্ডিকেটৰ বুলিও কোৱা হয় চাম এইটো ৱৰ্ল্ডৰ ভিতৰতে এটা সৰু অৰ্কিড হয় ওৱান অফ দ্য স্মলেষ্ট অৰ্কিড ইন দ্য ৱৰ্ল্ড টেনিওফাইলাম গ্লেণ্ডুলোছাম আৰু এইটো পইণ্ট ডট নিচিনা এটা কলিয়াই আছে ওচৰৰ পৰা চব এইটো সম্পূৰ্ণ ফুলিলে ফুলৰ চাইজটো হ'ব 1.2 mm 2 mm টাইনিয়েষ্ট অৰ্কিড হয় আৰু এইটো আমাৰ অসমতে পোৱা যায় কিন্তু খুব ৰেয়াৰ হয় আৰু পাতবিহীন অৰ্কিড লিফলেছ তাৰ পাত নাইকিয়া অনলি ৰুটছ আছে কিন্তু অলৰেডি তাৰ ৰুটছৰ কালাৰ গ্ৰীণ হয় আৰু তাতে এৰিয়েল ৰুটছ আছে এইটো কি ষ্টেম ষ্টেম নহয় নেকি তোমাৰ এইটো কি বস্তু এইটো পাত পাত নহয় এটা ষ্টেম হয় কিন্তু এইটো হয় তাৰ প্ৰপাৰ প্লান্টস ৰুটছ নিচিনা যিমানখিনি দেখিছে যে এইটো সেইটো হয় তাৰ প্লান্টটো এইবিলাক এইটো প্লাণ্ট হয় এইটোতো আমি হেলৈ দিছোঁ হেলৈ ওপৰতে এইটো প্লাণ্ট কৰা হৈছে কিন্তু ইয়াতকৈ ডাঙৰ এইটো ইয়াৰ চাইজটো এইটো এইটো কলিয়াই আছে এইটো সম্পূৰ্ণ ফুলিলে ইয়াৰ চাইজটো হ'ব 1.5 mm 5 mm এয়া মই অকণমান ওচৰৰ পৰা দেখুৱাইছোঁ ধৰিব পাৰিছেনে বাৰু
ইয়া আৰু এবিধ সুন্দৰ অৰ্কিড দেখিলোঁ। হয় যায় ফাইবাৰ লাইক থিংছ অৰ্কিডৰ কাৰণে ভাল হয়, এইটো লং টাইম লৈকে মইশ্চাৰটো ধৰি ৰাখে। এতিয়া চব আমি ষ্টাৰ্টাৰ 4-5-6 মানে এইটো বেলকনি চেণ্টলি ধুনীয়াকৈ কৰিব পাৰি। অঁ এনেকৈ কৰিব পাৰি, ৰিলাক্স আপ নিজে ৰুটিনটো হৈ যায় এনেকৈ গ্ৰিপটো লৈ লয়। বান্ধি পেলে হেং কৰি দিলে হৈ যাব, একো দিব নালাগে। গোবৰটো কিন্তু হেনেকা নিদিব, ডাইৰেক্ট লেপি পেলাই আমাৰ মানুহে কি কৰে, লেপি দি লেপি লেপি পেলাই নালাগে। কেঁচা গোবৰটো তিয়াই পেলাই তাৰ পানীটো অকণমান চাকি পেলাই স্প্ৰে কৰিব লাগে। মানে লেপিলে কি হয় আপোনাৰ, প্ৰায় আমি তামোল গছ বা নাৰিকল গছত লগাওঁ, আমাৰ মানুহে মানে এনেকৈ লেপি দিয়ে মানে গ্ৰিপটো ল'বলৈ। আচলতে এই ৰুটছৰ চেলছবিলাক ভাগ খাই যায়, সেইটো যিমান মুকলি হৈ থাকিব সিমান সিহঁতৰ গ্ৰথটো ভাল হয়। আৰু আমাৰ মানুহে কি কৰে, এটা মিষ্টেক কৰে, যেতিয়া বিহু আহিব তেতিয়াহে প্ৰপাৰ কেয়াৰিং লয়, তাৰ আগতে মানে এতিয়া আমি ওচৰতে থকা সংগ্ৰহালয়টোলৈ আহিছোঁ। আমাৰ হাতত যিহেতু সময় কম আছে, আমি ঘূৰি যাবগৈ লাগিব, সেইকাৰণে বেছিকৈ চোৱা নহ'লে সন্মুখতে থকা অৰ্কিড উদ্যানখন চালোঁ। ভিতৰলৈ আৰু আছিলে, পিছত কেতিয়াবা আহিব লাগিব। এতিয়া ওচৰতে থকা সংগ্ৰহালয়টোকে চাওঁ বুলি আহিছোঁ। এয়া হৈছে দোলা। ইয়াতে আগতে এনেদৰে দোলাত উঠি মানুহ অহা যোৱা কৰিছিলে, বিশেষকৈ ৰজাঘৰতে বেছি ব্যৱহাৰ কৰা হৈছিলে এই দোলাখন। এনেকুৱা ধৰণৰ বিভিন্ন পুৰণি ব্যৱহৃত সামগ্ৰীৰে সংগ্ৰহালয়টো ভৰ্তি হৈ আছিল। এয়া মই যিখিনি পাৰোঁ আপোনালোকক দেখুৱাইছোঁ। এইখন হৈছে কুঁহিয়াৰ পেৰা শাল। এয়া হৈছে দহাৰ ভাৰ, নামটো ওপৰত লিখা আছে সকলোবিলাক সামগ্ৰীৰে মানুহে সুন্দৰকৈ বুজিব পৰাকৈ। এয়া এখন তাঁতশালো দেখিলোঁ। এইবোৰ কাষতে বিভিন্ন পোৰামাটিৰ সামগ্ৰী, বাচন বৰ্তন দেখিলোঁ। আৰু এয়া প্ৰাকৃতিক সামগ্ৰীৰে কেনেদৰে ৰং প্ৰস্তুত কৰিব পাৰি তাকে দেখুৱাইছে। এইবোৰ বিভিন্ন জনজাতীয় সাজ পোছাক দেখিলোঁ, আৰু এইবিলাক বাঁহ বেতৰ বিভিন্ন বাচন বৰ্তন। এইখন হৈছে বঙালী তাঁতশাল বা উৰা মাকুৰ তাঁতশাল। এইখন আৰু এখন তাঁতশাল দেখিলোঁ, এইখন হৈছে জাকাৰ্ট শাল। আৰু এইবোৰ হৈছে কিছুমান বুৰঞ্জী প্ৰসিদ্ধ কিন্তু আমি নাম নজনা বিভিন্ন কীৰ্তিস্থল। ইয়াতে আহোম ৰজাৰ দিনৰ বিভিন্ন নিৰ্মাণ কাৰ্য দেখিবলৈ পাইছোঁ। এয়া নামঘৰৰ মণিকূটক প্ৰদৰ্শন কৰা হৈছে, আৰু কাষতে এয়া বিভিন্ন থলুৱা বাদ্যযন্ত্ৰ। ইয়াতো ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত পোৱা অখ্যাত কীৰ্তিচিহ্ন কিছুমান দেখিবলৈ পালোঁ। কিছুমান ইয়াৰে পুৰাতত্ব বিভাগে মাটিৰ পৰা খান্দি উলিয়াইছে, বিভিন্ন বাচন বৰ্তন, আৰু এইবিলাক হৈছে বুৰঞ্জী প্ৰসিদ্ধ কিছুমান কীৰ্তিচিহ্ন। এয়া হৈছে মদন কামদেৱ মন্দিৰ, তেজপুৰৰ বিভিন্ন কীৰ্তিচিহ্ন। এয়া হৈছে তেজপুৰৰ বামুনি পাহাৰৰ ধ্বংসাৱশেষ, আৰু এয়া মই আপোনালোকক আগতে দেখুৱাইছিলোঁৱেই। এয়া হৈছে ৰেচম কাপোৰৰ ওপৰত কেনেদৰে প্ৰাকৃতিক ৰঙেৰে ডাই কৰিব পাৰি, এয়া তাৰেই প্ৰদৰ্শনী কৰিছে। এতিয়া আমি সংগ্ৰহালয়ৰ ভিতৰৰ পৰা ওলাই আহিলোঁ, বাহিৰত অকণমান চাওঁ বুলি। এইফালে আছে চাংমাই শাল অৰ্থাৎ ৰান্ধনী শাল, খোৱা বোৱাৰ জুতি ল'ব পাৰি। এইখন এখন পুৰণি দিনৰ যাত্ৰী কঢ়িওৱা বাহন দেখিলোঁ, ভালেই লাগিছে। এয়া অলপ আগলৈও যাব পাৰি, বিভিন্ন ব্যৱস্থা আছে। এইখিনিতে ফটো এখন তুলি ল'লোঁ, মই চিন এটা ৰাখিলোঁ। এয়া এইফালে নাওত উঠিবগৈ পাৰি নিশ্চয়, বোটিঙৰ ব্যৱস্থা আছে। আমাৰ পিছে হাতত সময় কম সেইবাবে যোৱা নহ'লে। আৰু এনেদৰেও সজোৱা আছে, আমি অকণমান ভিতৰলৈ সোমাই চালোঁ। ইয়াতো বিভিন্ন ধৰণৰ ফুলৰ সমাহাৰ দেখিলোঁ, ভাল লাগিলে। এয়া সুন্দৰ সুন্দৰ ৰঙীন ফুল, এনেদৰে খেলিব পৰা ব্যৱস্থাও আছে। এইবিলাক হৈছে অৰ্কিড। এনেদৰে টাবত বিভিন্ন ধৰণৰ ফুল লগাই থোৱা দেখিলোঁ, সুন্দৰ লাগিছে। বিভিন্ন ধৰণৰ
ফুল এইবোৰ সব নানা ৰঙী ভাল লাগিছে মনটো সুন্দৰ এনে ধৰণে সজাই থোৱা আছে এতিয়া আমি ইয়াৰ পৰা উভতিছো আৰু যেহেতু ইয়াৰ পৰা গৈ আমি জীপ সাফাৰি কৰিবগৈ লাগিব আৰু তাৰ পিছতে আমি গুৱাহাটীলৈ ঘূৰি যাম মই আপোনালোকক দেখুৱাই যাম আমাৰ জীপ সাফাৰিৰ অভিজ্ঞতাটো আশা কৰোঁ আজিৰ ব্লগটো আপোনালোকে ভাল পাইছে ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে নতুনকৈ চাই আছে মোৰ ব্লগটো মোৰ চেনেললৈও নতুনকৈ আহিছে তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰি দিয়ে আৰু লগতে বেল আইকনটো টিপি অল কৰিব যাতে মোৰ আহিবলগীয়া নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে আগতেই পায় গতিকে আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ ধন্যবাদ।